বাপ্পা ঐ আজি কালি সলি পেটতে হিকি আহে নেকি দই মাটি মাহৰ ডালি কলপছলা শেয়ার শেয়ার সাবস্ক্রাইব করিবো অন্য দিনৰ দৰে আজিও আপোনালোকৰ কমেন্ট কেইটা পঢ়িব লৈছো ফার্স্ট কমেন্ট আসসালামু আলাইকুম এভরিওয়ান আজি মোক এটা বেলেগ লুকসত দেখি আপোনালোকৰ কেনেকুৱা অনুভৱ হৈছে কবচন আৰু এই লুকসত আজি এইকাৰণে আছো কাৰণ আমাৰ ঘৰত আজি কুৰআন খতম দিব আৰু হয়তো মুছলিম ভাই ভনীসকলে বুজি পাব যে কুৰআন খতম কি হয় হিন্দু ভাই ভনীখিনিয়ে হয়তো গম পোৱা নাই তো তেওঁলোকক মই কৈ দিছোঁ যে কুৰআন খতম হৈছে যেতিয়া আমি কুৰআন শৰীফখন গোটেই পঢ়ি ফিনিশ কৰি দিওঁ তেতিয়া আমি কুৰআন খতম দিয়া বুলি কওঁ আৰু তাৰপিছত এটা দোৱা হয় ঠিক তেনেদৰে আজিও আমি এনেকৈ জোনাব মাতিছোঁ ছয় সাতজনমান আৰু কুৰআন শৰীফখন খতম কৰি দিম আৰু তাৰপিছত দোৱা হ'ব আৰু তাৰে পিছত অলপ খানা চলিব আৰু সেইকাৰণে ভাবিলোঁ যে এইটো এটা ইউনিক অলপ বেলেগ ধৰণৰ ব্লগ তো সেইটোৰ কাৰণে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰোঁ তো আমাৰো কালচাৰটো জানিব পাৰিব তো সেইটোৰ কাৰণে মই এই ব্লগটো বনাই আছোঁ এতিয়া কিবা কিবি খানাৰ আয়োজন চলি আছে আৰু পৰিৱেশটো দেখাম আৰু কেনেকুৱাকৈ কি হয় বলক বলক এইদৰে সকলো বহি গৈছে কুৰআন পঢ়িবৰ কাৰণে আৰু এওঁলোকে কুৰআন খতম দিব আৰু এনেকৈ কুৰআন খতম দিয়ে আমাৰ আৰু এইফালে এনেকৈ খানাৰ আয়োজন কৰিছে তেওঁলোকক দিবৰ কাৰণে এয়া আম খীৰ গোলাপ জামুন বুট আৰু এইফালে লুচি চুচি আছে এইফালে এনেকৈ লুচি বনাই আছে বা আৰু আম্মায়ে ধুনীয়া ফুলা ফুলা লুচি খাম আৰু আজি ৰ'ব ৰ'ব আজি আপোনালোকক কলপচলাৰ ৰেচিপিটোও শিকাই দিব পাৰিম ৰ'ব ৰ'ব এইফালে এইডাল বাৰীৰ পৰা আমি কল এনেকৈ কাটি আনিলোঁ আৰু এতিয়া ৰেচিপিটো কেনেকৈ বনাই দেখাই আছোঁ কলপচলা ফাৰ্ষ্টতে কলটো এনেকৈ চেলাই লৈছে কলৰ এইটো বাকলিবিলাক চেলাই লৈ এনেকৈ ধুনীয়াকৈ কাটিছে আম্মাই ধুনীয়াকৈ এনেকৈ কাটি ওপৰৰ এই আহবিলাক যে আছে আমি চচ বুলি কওঁ এইবিলাক পেলাই দিছে এইবিলাক পেলাই দিছে এইদৰে পেলাইছে তাৰপিছত ধুনীয়াকৈ এনেকৈ শ্লাইচ শ্লাইচকৈ কাটিছে এনেকৈ চাওক শ্লাইচ শ্লাইচকৈ কাটিছে আৰু গোটেইখিনি কাটা হোৱাৰ পিছত এনেকৈ চচপেন এটাত লৈছোঁ তাৰপিছত কুকাৰত আমি এইখিনি এটা চিটি দি ল'ম আৰু কলপচলাটো বইল হোৱালৈকে এটা গোলাপ জামুন খাই লওঁ বলক আৰু এইফালে কলপচলাখিনি ধুনীয়াকৈ এনেকৈ আমি বইল কৰি লৈছোঁ প্ৰেচাৰ কুকাৰত এয়া চাওক চফ্ট চফ্ট হৈছে তাৰপিছত কেৰাহীত এনেকৈ তেল দিম তেলখিনি গৰম হোৱাৰ পিছত পিঁয়াজ দিম তাৰপিছত অকণমান হালধি নিমখ জিৰা ধনিয়া আৰু তাৰপিছত ৰেড মিৰ্চি আৰু লগতে আদা নহৰুৰ পেষ্ট দি ধুনীয়াকৈ এনেকৈ অকণমান লৰাই তাৰ ওপৰত এনেকৈ চিকেনখিনি দি দিব লাগিব এনেকৈ মাংসখিনি দিয়াৰ পিছত 15-20 মিনিট পিছত মাংসটো সিজি যোৱাৰ পিছত এনেকৈ কলপচলাখিনি ওপৰত ধুনীয়াকৈ দি দিম আৰু এইফালে মোৰ ঈদৰ পাৰ্চেল আহি পালে এয়া এতিয়া আনবক্সিং নকৰোঁ ঈদৰ দিনাখন খুলি দেখাম কি লৈছোঁ আৰু আপোনালোকে কমেণ্ট কৰিবচোন আপোনালোকে ঈদৰ আপোনালোকে কাপোৰ চাপোৰ ল'লে নে নাই কমেণ্ট কৰিবচোন আৰু যোৱাকালিৰ ব্লগটোত কিছুমান ল'ৰাই কমেণ্ট কৰিছে যে আফ্ৰিন বা ল'ৰাৰ কাৰণেও কিবা লৈ আহিবা এতিয়া ল'ৰাৰ কাৰণে মই কি ব্লগ লৈ আহোঁ কওকচোন যোৱাকালি মই মেকআপ টিউটৰিয়েল দিছিলোঁ ছোৱালীৰ কাৰণে এতিয়া ল'ৰাৰ কাৰণে বোলে কিবা ব্লগ লাগে এতিয়া ল'ৰাৰ কাৰণে কি ব্লগ দিওঁ কমেণ্ট কৰিবচোন আম্মাই বনোৱা ফুলা ফুলা ধুনীয়া দুখনমান লুচি খাওঁ আৰু লগতে খীৰ আৰু এইফালে এতিয়া চাওঁ কলপচলাখিনি কলপচলাখিনি এতিয়া সম্পূৰ্ণ হৈছে আৰু তাৰে ওপৰত এনেকৈ তিল দি দিছোঁ আমি এনেকৈ তিল তিলেৰে কলপচলা আজি খাম আৰু জোনাবক কল্ড ড্ৰিংকছ দি দিলোঁ এতিয়া মোৰ খোৱা টাইম আৰু এইদৰে সকলোৱে দোৱা ধৰিব বহি গৈছে আৰু আমিও দোৱা কৰোঁ দে আৰু তাৰপিছত অন্য দিনৰ দৰে নামাজখিনিও পঢ়ি দিলোঁ আৰু এনেকৈ নামাজখিনি নামাজ হৈ গ'ল তাৰপিছত এতিয়া পাকঘৰত আহিছোঁ কি বনাইছে এয়া চিকেন চিকেন মাছ এয়া এইফালে তিলেৰে কলপচলা তাম মাম খাম আৰু এইফালে মাটিমাহৰ দালি এতিয়া জনাভতক খাব দিওঁ এয়া জনাভত বহি গৈছে আৰু যোৱাকালি ৰিচ আহিছে আমাৰ ঘৰত ৰিচ বেটা কি কৰি আছা কি খেলি আছা বাপৰে ফ্ৰী ফায়াৰ খেলি আছা বাপ্পা ঐ আজিকালি চলি পেটতে শিকি আহে নেকি আমাৰ দিনত মোবাইল মানে বহুত ডাঙৰ বস্তু আছিল মানে যেতিয়া আমি এনেকুৱা বয়সৰ আছিলোঁ মোবাইলটো আমি আৰু এতিয়া খোৱা টাইম হৈ গ'ল এয়া মাহৰ দাইল এয়া কলপচলা এয়া চিকেন নেমু মাছ পিঁয়াজ আৰু দৈ আৰু এয়া মই নহৰু ৰৈছোঁ কাৰণ মই নহৰু খাওঁ ডেইলি নহৰু খাব লাগে বহুত বেমাৰ কাট যায় আৰু এয়া ভোট জলকীয়া আৰু এতিয়া খোৱাহে কথা আৰু তিল দিয়া কলপচলা আৰু লগতে মাটিমাহৰ দালিৰে আজি এসাঁজ মজাকৈ খাওঁ আৰু
জলপিয়া কেঁচা নহৰু ভাতটাত খোৱা লোৱা হৈ গ'ল আৰু এতিয়া অলপ দক্ষিণ কামৰূপৰ ভাষাত অলপ কথা পাতিম আমাৰ ঘৰত নানী আহিছে কেইটামান বলক অলপ দক্ষিণ কামৰূপৰ ভাষাত কথা পাতো তেওঁলোকৰ লগত ইৰাণী ভাত খালি খালো কেনে লাগছি ভাত খাই ভাল লাগছি ভাল লাগছি আজি থাকবি না যাবি যাম যাবি কে যা থাকবি দে এ না থাকো দে কেনে লাগছি মোৰ চেনেলটো তলে ভাল লাগছি ভাল লাগছি দে আই লাভ ইউ বুলি কৈ একবাৰ আই লাভ ইউ লাইক শেয়ার সাবস্ক্রাইব করবা দি লাইক লাইক শেয়ার শেয়ার সাবস্ক্রাইব করিব সেট সেট করিব ও মাই গড আর একবার সাবস্ক্রাইব তো আর একবার ও সাবস্ক্রাইব করিব সাব সেট করিব অন্য দিনৰ দৰে আজিও আপোনালোকৰ কমেণ্ট কেইটা পঢ়িব লৈছো ফাৰ্ষ্ট কমেণ্টটো দিছে পম্পী ডেকা বা তোমাক বহুত ভাল লাগে লাভ ফ্ৰম কামৰূপ মেট্ৰ' আগলৈও যাতে এনেকৈ ভাল ভাল ভিডিঅ'বোৰ দি থাকা এণ্ড লাভ ইউ বা মোৰ নামটো এবাৰ ল'বা পম্পী ডেকা থেংক ইউ ছ' মাছ তুমি কমেণ্ট কৰাৰ কাৰণে নেক্সট কমেণ্টটো পঢ়িব গৈ আছো কাছাৰী ছোৱালী ৰিমজিম ৱাও বা তোমাক আজি বেছি ধুনীয়া লাগিছে চিম্পলকেও ভাল লাগে নেক্সট তোমাৰ কাপোৰ কালেকশ্যন দিবা আৰু আমাৰো কমেণ্টটোৰ ৰিপ্লাই দিবা ভাল লাগিব থেংক ইউ ছ' মাছ কাছাৰী ছোৱালী ৰিমজিম আৰু হ'ব বাৰু মই নেক্সট টাইম মোৰ কাপোৰ কালেকশ্যনৰ ভিডিঅ' দিম নেক্সট কমেণ্টটো পঢ়িব গৈছোঁ ছাকিৰা আফ্ৰিন বা তুমি এনেই ধুনীয়া তাতে মেকআপ কৰিছা আৰু ধুনীয়া লাগিছে ইউ আৰ ছ' কিউট ছাকিৰা থেংক ইউ ছ' মাছ আচলতে প্ৰশংসা কৰা কমেণ্টবোৰ পঢ়ি ভাল লাগে দিয়কচোন মানে মোক যোনে ভাল লাগে বুলি কয় সেইবোৰ কমেণ্ট পঢ়ি মোৰ খুব ভাল লাগে আৰু ৰিচ্ছ আহি গ'ল কমেণ্ট পঢ়া চাবৰ কাৰণে ইয়াৰে নেক্সট কমেণ্টটো পঢ়িবলৈ গৈ আছোঁ প্ৰিন্স জেহেনে লিখিছে এটা মটিভেশ্যনৰ ওপৰত ভিডিঅ' বনাবাচোন কাৰণ আজিকালি কিছুমান ল'ৰা ছোৱালী বোলে নিগেটিভ কমেণ্ট পায় কাৰণে নিজৰ ভাল লগা কামটো নকৰে এইটোৰ ওপৰত এটা ব্লগ বনাবাচোন বহুত ৰিকুৱেষ্ট কৰিছোঁ বনাই দিবা থেংক ইউ ছ' মাছ প্ৰিন্স জেহেন কমেণ্ট কৰাৰ কাৰণে নিজৰ ভাল লগা কামটো কিছুমানে নকৰে বেয়া কমেণ্টছ পায় কাৰণে হয়নে সেইটো কিন্তু মোৰ হিচাপত কি আপোনালোকে কমেণ্টছ মাথা নামাৰিব কমেণ্টছৰ ওপৰত গুৰুত্ব নিদিব প্ৰথম অৱস্থাত কাৰণ যদি আপোনালোকে কমেণ্টছবোৰ চাই ন আপোনালোকে ব্লগে বনাব নোৱাৰিব কাৰণ সমাজত তিনি ধৰণৰ মানুহ থাকে এক ধৰণৰ মানুহ সদায় আপোনাক ভাল বুলি ক'ব নেক্সট দুই ধৰণৰ মানুহে আপোনাক ক'ব যে অঁ ঠিক ঠাক আৰু চলি যায় এনেকুৱা তিন নম্বৰ মানুহ যাতে সদায় আপোনাক বেয়া বুলিয়ে ক'ব আপুনি যিমানেই ভাল কাম কৰি নাযাওক কিয় যিমানেই ভাল কথা নকওক কিয় সদায় পিঠ পিছে আপোনাৰ বেয়াই ক'ব আৰু আপোনাক আগতো বেয়া বুলিয়ে ক'ব গতিকে সেই মানুহবিলাকৰ সেই কথাবিলাক নুশুনি আপোনাৰ যোনটো ভাল লাগে আপুনি সদায় সেইটো কৰি যাব ময়ো সদায় এনেকৈ কৰি গৈছিলোঁ প্ৰথম অৱস্থাৰ পৰাই বহুতে হয়তো ভালো পোৱা নাছিলে এই ইউটিউবটো কৰাৰ কাৰণে আৰু বহুতে হয়তো ভালো পাইছিলে তো মই কাৰো কথা শুনা নাছিলোঁ কোনে কি মোৰ বিষয়ে কৈছে কোনে কি মোৰ বিষয়ে ভাবিছে মই এইবিলাক একো মাইণ্ড কৰা নাছিলোঁ আৰু কমেণ্টত মাথা নামাৰিব নিজৰ মতে ঠিক কৰি গৈছিলোঁ মই আৰু আজি সেয়েহে আপোনালোকৰ পৰা যথেষ্টখিনি মৰম পাইছোঁ প্ৰথম অৱস্থাত ইমান কমেণ্টত মাথা মাৰি লাভ নাই তাৰপিছত গ্ৰ' হৈ যোৱাৰ পিছত কমেণ্টত অলপ চলপ মাথা মাৰিব লাগে যেনেকৈ মই এতিয়া আপোনালোকে যি ৰিকুৱেষ্ট কৰে সেয়া ব্লগ বনাওঁ মই তেনেকুৱা আৰু মই যিমান পাৰোঁ সকলোৰে কমেণ্ট ৰিপ্লাই কৰিবলৈ চেষ্টা কৰোঁহে কিন্তু প্ৰথম অৱস্থাত আপোনালোকে কমেণ্ট চাই পেলাই ডিমটিভেট কেতিয়াও নহ'ব কমেণ্ট চাই আপোনালোকে ডিমটিভেট নহ'ব প্ৰথম অৱস্থাত আপোনালোকে ভাল কাম কৰি যাওক ভালকৈ বনাই গ'লে ভাল ভিডিঅ' বনাই গ'লে এনেও মানুহে চাব এনিৱেইজ আজিৰ ব্লগটো এইখিনিয়ে আছিলে আশা কৰোঁ ব্লগটো চাই আপোনালোকে ভাল পাইছে আগলৈও এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিত আজিলৈকে সামৰিছোঁ আৰু ৰ'ব ৰ'ব আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব